নমস্কার বন্ধু বান্ধবী সকল, প্রথমে মই অসমীয়া রাখিফল চ্যানেলত আপনার স্বাগতম জানালো। ডেইলি রাখিফলর বাবে এই চ্যানেলটুক সাবস্ক্রাইব করক। আজি মই এই ভিডিওত কম বৃষ রাশির আজির দিনটোর রাখিফল। আজি 7 মে 2021। আপনার খন্ড কেতিয়াবা আপনার বিপদত পেলাব পারে, যি আপনার পরিয়ালর মানুহবোৰক বিপদিত পেলাই দিব পারে। সেইবোৰ লোক ভাগ্যবান হয় যি নিজৰ খঙক নিয়ন্ত্রণ কৰিব পাৰে। ইয়াৰ আগত যাতে আপোনাৰ খঙে আপোনাক ধ্বংস কৰি নিনিয়ে, তাৰ বাবে আপুনি তাক শেষ কৰি দিয়ক। নিশ্চিতভাৱে আপোনাৰ আৰ্থিক দিশত সুধৰণি আহিব, কিন্তু লগতে আপোনাৰ নিজস্ব খৰচো বহুত বেছি হৈ পৰিব। আত্মীয়ৰ পৰা সহযোগ লাভ কৰক আৰু মানসিক অশান্তিৰ পৰা পৰিত্ৰাণ লাভ কৰক। আপোনাৰ প্ৰিয়জন আপোনাৰ পৰা প্ৰতিশ্ৰুতি বিচাৰিব, কিন্তু এনেকুৱা প্ৰতিশ্ৰুতি নিদিব যি আপুনি সম্পূৰ্ণ কৰিব নোৱাৰে। সংগম আৰু সাহসৰ হাত ধৰি থাকক, বিশেষকৈ যেতিয়া আপুনি অন্যৰ বিৰোধী কৰে যিটো কাম কাজৰ সময়ত সম্ভাৱনা আছে। আজি আপোনাৰ দ্বাৰা সেইবোৰ কাম কৰা হ'ব যিবোৰ আপুনি অকল অনবৰতে ভাবি থাকে কিন্তু কেতিয়াও কৰাত সমৰ্থ নাই হোৱা। পাৰিবাৰিক বিবাদৰ বাবে আজি আপোনাৰ বৈবাহিক জীৱন বহুত প্ৰভাৱিত হ'ব পাৰে। বৃষ রাশির আজির দিনটির শুভ সংখ্যা হয়েছে 2 আর শুভ রং রূপালী আর বগা। চিকিৎসার উপায়, সিজুয়া মগ্ন যিকোনো দুখিয়া ব্যক্তিক খুয়ালে স্বাস্থ্য